এটি পথে জলাকলা খুৱাইছে সাধারণ জনতাক। এই পথটি হৈছে উদালগুৰি বিধানসভা সমষ্টিৰ অন্তৰ্গত গৌডানাৰীৰ পৰা বড় আমজুলিলৈ যোৱা এটো পথ। আৰু এই পথটো শুভ উদ্বোধন কৰিছিল যোৱা জুলাই মাহৰ 24ত, আৰু এই পথটো ভাঙিলে আগষ্ট মাহত। উদ্বোধন কৰাৰ এমাহ পিছতে এই পথটো ভাঙিলে, আৰু এই পথটো ভাঙি যোৱাৰ পিছত স্থানীয় ৰাইজে যিজন ঠিকাদাৰে এই কামটো কৰিছিলে তেওঁক অনুৰোধ জনাইছিলে যে পথটো পুনৰ নিৰ্মাণ কৰি দিব লাগে ভাঙি যোৱা অংশটি। তাৰপিছত কিন্তু ঠিকাদাৰজনে কোনো কথাই গুৰুত্ব নিদিলে, যাৰ ফলত এইসকল লোকৰ এতিয়া ভীষণ সমস্যাত পৰিছে। তেওঁলোকৰ অহা যোৱাৰ পৰা আৰম্ভ কৰি এম্বুলেঞ্চৰ পৰা তেওঁলোকে ভীষণ সমস্যাত পৰিছে। এইটো হৈছে উদালগুৰি বিধানসভা সমষ্টিৰ অন্তৰ্গত এটি পথ, আৰু এই পথটি ইয়াৰে স্থানীয় বিধায়ক হৈছে গোবিন্দ বসুমতাৰী, আৰু তেওঁ আচলতে এই পথটো কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে, যাৰ ফলত এইসকল লোকে হাৰাশাস্তি খাব লগা হৈছে। মোৰ লগত ইয়াৰে কিছু স্থানীয় ৰাইজ আছে, গাঁৱৰ সচেতন ব্যক্তি আছে, গাঁৱৰ সভাপতিগৰাকী আছে, তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ বিচাৰিম। দাদা, আপোনালোকৰ এই পথটো ভাঙি যোৱাৰ বাবদ কেনেকুৱা সমস্যাৰ সন্মুখীন? প্ৰথমতে আপোনালোকক মোৰ গাঁও উন্নয়ন বিভাগৰ পৰা সভাপতি হৈ মই আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে মোৰ ক'বলগীয়া এইটোৱে, আমাৰ এইটো আমাৰ বৰামজুলিৰ মাজত যিটো এতিয়া খুব বেছিদিন হোৱা নাই, যোৱা 2021-22 চনৰ এইটো স্কিম আছিল এই চিচি ব্লকৰ, এইখিনি ৰাস্তাটো আমাৰ বহুত মানে প্ৰয়োজনীয়। কিন্তু আমাৰ দুৰ্ভাগ্যজনক মানে যোৱা বানপানী এই বছৰৰ যিটো বৰষুণ সময়ত ৰাস্তাটো ভাঙি গ'ল, তাৰ কাৰণে আমাৰ কাৰণে ৰাইজৰ ছাত্ৰ ছাত্ৰীবিলাক এইফালে অহা যোৱা হয়, আৰু লগতে আমাৰ বহুত এইফালে সৰু সুৰা পাত গাড়ী বা বিজনেছ কাম কৰা কৰ্মক্ষেত্ৰত মানে সৰু সৰু গাড়ীবিলাক অহা যোৱা হয়, আৰু কিছুমান সময়ত মানে এম্বুলেঞ্চ মাতিব লগা হয় আমাৰ 108, ৰাতিৰ হওক দিনৰ হওক যিকোনো সময়তে মাতিব লগা হয়। এইখিনি সময়তে আমাৰ খুব মানে অসুবিধা হৈ আছে, সেইকাৰণে যিটো ৰাস্তা নতুনকৈ নিৰ্মাণ কৰা হৈছিল এইখিনি ৰাস্তা ভাঙি গৈছে, এইটো পুনৰ যেন নতুনকৈ আমাৰ বনাই দিলে মানে ভাল হ'ব। ডিপাৰ্টমেণ্টে কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই নেকি? ডিপাৰ্টমেণ্টৰ মানুহ আহিছিলে নাই ভাঙি যোৱাৰ পিছত? ডিপাৰ্টমেণ্টৰ মানুহটো মই জানামতে অহা নাই, যদি আহে মোক লোক ধৰিব। গতিকে অসুবিধা হৈছে আপোনালোকৰ? অসুবিধা হৈ আছে আৰু লোক আছে, কেনেকুৱা সমস্যা কেনেকুৱা হৈছে ৰাস্তাটো? সমস্যাটো আৰু ভাষাই নাই ক'বলৈ, ইমান সমস্যা মানে অহা যোৱা কৰিব লাগে, কলেজলৈ যাব লাগে ছাত্ৰ ছাত্ৰী উদালগুৰিলৈ, আজিকালিতো প্ৰায় স্কুটি লৈ যায়। তাৰপিছত কি হৈছে, যিদিনা প্ৰথম যেতিয়াই ৰাস্তাটো ভাঙি গৈছে নহয়, মানে মানুহ চলিবলৈ মানে চাইকেল এখন আনিবলৈ অসুবিধা হৈছিলে, কিন্তু পিছত আমাৰ এই ডেকা ল'ৰাবিলাক তেওঁলোকে মাটিটো দি দিলে আৰু, তাৰপৰা নিজৰ পকেটৰ পইচা খৰচ, নিজৰ পকেটৰ পইচাৰ পৰা এই পইচাৰ পৰা তেওঁলোকে খৰচ কৰি পেলাই মাটিটো দি দিলে আৰু, তেতিয়াহে অলপ সুবিধাটো হৈছে আৰু অহা যোৱাৰ কাৰণে এনেকুৱা। কিন্তু ৰাস্তাটো উদ্বোধন কৰা আজি যোৱা জুলাই মাহত কৰিছিলে, আগষ্ট মাহত ভাঙিলে, সেই সময়তে কৰিছিলে আমাৰ MLA ছাৰো আহিছিলে, উদ্বোধনৰ মই নাথাকিলোঁ, চিধাকৈ আহিলোঁ, মই টাউনত গৈছিলোঁ উদালগুৰি, সিদিনা বজাৰ দিনটো উদালগুৰি সাপ্তাহিক বজাৰ, তাতেই গৈছিলোঁ, মই নাথাকিলোঁ, মই এওঁক দেখা পাইছে আমাৰ এই প্ৰেচিডেণ্টক, গাঁওসভাৰ প্ৰেচিডেণ্টক, এনেকুৱা আৰু কথাটো। মই এটা কথা ক'ব লাগে, মোৰ কেমেৰা সজাই দেখুৱাবলৈ অনুৰোধ জনাইছোঁ, এইদৰে আছিল, আমাৰ কোনো অহা নাই ডিপাৰ্টমেণ্টৰ মানুহ, বিভাগীয় কোনো মানুহ অহা নাই, PWDয়ে কামেই কৰিছে চাগে, আমিও ইমান গম নাপাওঁ, কিন্তু কোনেও অহা নাই আৰু ডিপাৰ্টমেণ্টৰ মানুহ উদালগুৰিৰ পৰা। আমাৰতো গৃহ কি উদালগুৰি জিলাৰ যিটো হেডকোৱাৰ্টাৰ, এইবিলাকতো অহাই নাই, তাৰ পৰা আমি দেখাই নাই আজিলৈকে এনেকুৱা। হয়, মই কিছু আগলৈ যাবলৈ চেষ্টা কৰিছোঁ, আৰু কিছু লোক আছে, মই তেওঁলোকৰ পৰা মই পোনে পোনে জানো, এয়ে হৈছে বিধ্বস্ত ৰূপ, বানে ভাঙি লৈ গ'ল, তাৰপিছত কিন্তু যি উদ্বোধন কৰাৰ এমাহ পিছত ভঙা ৰাস্তাটো আজিলৈ নিৰ্মাণ নহ'ল, কি ক'ব? বাৰু ধন্যবাদ জনাইছোঁ আপোনালোকে আমাৰ এই গাঁও অঞ্চলত অহাৰ কাৰণে। বাৰু আমি ৰাস্তাটো নোপোৱা নহয় পাইছিলে, আমাৰ কাৰণে বহুত বঢ়িয়া হৈছিলে, মানে আমি অহা যোৱা মানে ইটো গাঁও ইটো গাঁৱৰ লগত কানেক্টিভিটি আমাৰ কাৰণে বহুত ভাল হৈছিলে, কিন্তু দুৰ্ভাগ্য মানে পানীৰ কাৰণে আমাৰ এই ৰাস্তাটো বেয়া হৈ গ'ল, বৰ্তমান আপোনালোকে চাব পাৰে। কিন্তু ৰাস্তাটো মানে যোনে চৰকাৰটো দিছে মানে ভালে দিছিলে,
কিন্তু এই পানির কারণে মানে রাস্তাটা বেয়া হয়ে গেল কিন্তু বেয়া হওয়ার পাছত আজিলেকে মানে সাবা ঠিকাদারে পুনর মেরামতি করব লাগিছিল এটুটো কোবাজালে তো করিবা লাগিছিলে কিন্তু স্কিমে নাই নাকি নাই আমি এটুটো না জানো কিন্তু ইচ্ছালেকে মানে করা তো হওয়া নাই আমি অনুরোধ জনাইছো মানে এটু আকো রিপেয়ারিং তো করিবা লাগে এই কামখিনি রাস্তাটো কোনে বনাইছে এটু মানুহ আহাজোয়া করিব পড়া যাতায়াতৰ ব্যৱস্থা কোনে কৰিলে আমাৰ গাঁৱৰে হয় অবিনাশ দেইমাৰি হিয়ে কৰিছিলে বহুত কামটোতো ভালে কৰিছে কিন্তু দুৰ্ভাগ্য মানে পানীৰ কাৰণে মানে ৰাস্তাটো বেয়া হৈ গ'ল তাৰপিছত যেতিয়া খৰা হৈ গৈছিলে খৰা হোৱাখিনি কোনে কৰিলে এতিয়া এইটো পাব্লিকে মানে নিজে পইচা কালেকশ্যনে চাপাৰ বেপাৰী কেইটা আছে ইহঁতে মানে পইচাটো এক টকা দুই টকা জমা কৰি পেলাই ৰাস্তাটো বনোৱা হৈছে এই বনোৱাৰ কাৰণেহে মানে পাব্লিক এটা এতিয়া যাব পাৰিছে কিন্তু যেতিয়া এইটো বনোৱা নাছিলে আপোনালোকে আহি পালে দেখা পালোঁ হয় মানে কেনেকুৱা ৰাস্তা আছিলে মানে ৰাস্তাটো বহুত বেয়া আছিলে আৰু কিন্তু এক টকা দুই টকা এনেকুৱা মানে কালেকশ্যন কৰি ৰাস্তাটো বনোৱা হৈছে কাৰণ এই ৰাস্তাটো হ'ল আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট এই ৰাস্তা নহ'লে আমি ঘূৰি যাব লাগে এই নিজৰ গাঁৱত আহিবৰ কাৰণে এইফালে এনেকুৱা ঘূৰি যাব লাগে মোটামুটি পাঁচ ছয় কিলোমিটাৰ আমাৰ ডিফাৰেঞ্চ হৈ যায় এইটো হ'ল এক কিলোমিটাৰ হয় এইটো ছয় কিলোমিটাৰ ডিফাৰেঞ্চ হৈ ফালে যাব লগা হয় ইয়াৰ কাৰণে এইটো বহুত ইম্পৰ্টেণ্ট চৰকাৰ কি আহ্বান জনাব চৰকাৰৰ আহ্বান জনাইছোঁ মানে এই ৰাস্তাটো মানে যিমান পাৰে অলপ সোনকালে আকৌ মেৰামতি কৰি দিয়ক যাতে মানে আগৰ আপোনালোকে যেনেকৈ বনাইছিলে এনেকৈ বনাই দিলে আমি বহুত ভাল পাম হয় মোৰ কেমেৰা হাউচ দেখিবলৈ যে কিদৰে আচলতে বিধ্বস্ত এইটো পথটো আচলতে স্থানীয় ৰাইজে নিজৰ গাঁঠিৰ ধন ভাঙি কিছু মেৰামতি কৰিছে যদিও কিন্তু এইটো এখন ডাঙৰ গাড়ী এইফালে যাব নোৱাৰে এম্বুলেঞ্চ এখন এইফালেৰে যাব নোৱাৰে যাৰ ফলত এইসকল লোক ভীষণ সমস্যাৰ সন্মুখীন হৈছে কিন্তু এটা কথা ক'ব লাগিব যে মাত্ৰ এমাহ পূৰ্বে যিটো উদ্বোধন কৰিছিলে জুলাই মাহত আৰু সেই জুলাই মাহৰ পিছতে আগষ্ট মাহত এইটো বানপানীয়ে ভাঙি লৈ গ'ল ভাঙি লৈ যোৱাৰ পিছত কিন্তু ঠিকাদাৰে যিদৰে আচলতে মেৰামতি কৰিব লাগিছিল ঠিকাদাৰে নকৰিলে যাৰ ফলত এইসকল লোক ভীষণ সমস্যাৰ সন্মুখীন হোৱা পৰিলক্ষিত হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ